নমস্কাৰ বন্ধুসকল মই কমল দাসে পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ আজি বনাব ওলাইছোঁ চিকেন চুপ আহকচোন চুপ কেনেকৈ বনাই ৰেষ্টুৰেণ্টৰ হোটেলৰ দৰে ঘৰতে সহজ পদ্ধতিৰে বনাব পাৰি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেলাইকনটো দবাই দিব ফেচবুকত চালে ফ'ল' কৰি দিব মাংস অলপ ল'লোঁ মাংসখিনি ধুই লৈ সৰু সৰুকৈ কাটি লোৱা হ'ব ডেৰশ গ্ৰামমান মাংস লৈছোঁ এতিয়া আদা নহৰু জলকীয়া পেষ্ট বনাই ল'ম জলকীয়া বেছি দিলে ভাল হয় জ্বলা জ্বলা হ'ব এতিয়া গুড়ি কৰি ল'লোঁ গুড়ি কৰি পানী অলপ দি মেচিনটোত এতিয়া বাচনত ঢালি দিয়া হ'ল এতিয়া পানী অলপ বেছিকৈ দিম ঘৰৰ সকলোৱে মিলি খোৱা হ'ব এতিয়া মাংস দি দিয়া হ'ল মাংসখিনি দি দিছোঁ সৰু সৰুকৈ কাটিব লাগে চুপৰ কাৰণে এতিয়া পানী পানী ভৰাই দিছোঁ পৰিমাণ এতিয়া ভালদৰে বইল কৰিম পোন্ধৰ বিছ মিনিটমান বইলিং কৰাৰ পাছত চেক কৰিব হ'ব এতিয়া আদা নহৰু পেষ্ট অলপ দিছোঁ কমিছিল এতিয়া ধনিয়া পাউদাৰ দিছোঁ বেলেগ মছলা দিয়া নাই চিম্পুলকৈ বনাইছোঁ নিমখ দি দিয়া হ'ল সোৱাদ অনুসৰি এতিয়া ঢাকি দিছোঁ ভালদৰে লৰাই পেলাই ঢাকি দিম ঢাকি দি এতিয়া চেক কৰা হ'ব সিজিছেনে নাই মাংস আৰু কবিৰ কবিৰ দি দিয়া হৈছে কবিৰ দিলে ভাল হয় খাবলৈ কম পৰিমাণে কবি দিছোঁ অলপ এতিয়া ভালদৰে বইল হৈছে এতিয়া বন্ধ কৰি দিয়া হ'ব বন্ধ কৰি চেক কৰি চাম ইমান ধুনীয়াকৈ সিজিছে কালাৰটো ভাল হৈছে এনেকৈ বাতি এটাত উলিয়াই লোৱা হ'ব এনেকৈ আপোনালোকে বনাই খাব বহুত ভাল লাগে খাবলৈ হোটেলৰ ৰেষ্টুৰেণ্টৰ দৰে হৈছে বহুত ধুনীয়া টেষ্টি এতিয়া চেক কৰি চাম চেক কৰি বহুত ধুনীয়া হৈছে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব ফেচবুকত চালে ফ'ল' কৰি দিব বাই বাই